আসুর হে নেতৃত্বত চলা আন্দোলনত আপনি অংশ গ্রহণ কৰিছিল দুটামান এই দুদিনমান কৰিছো দুপৰনিখা হিমন্ত বিশ্ব শর্মা কিয় গৈছে নিতেশৰ হৈকিয়া কাখলৈ তোমাৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়ে প্ৰায় তেখেতক ৰাতি ৰাতি হাকাত কৰিছিল সদায় বিৰোধী দলপতিয়ে হৈ থাকিব নেকি দেৱব্ৰত হৈকিয়া হাইকমাণ্ডে নিৰ্বাচন খেলিবলৈ ক'লে খেলিম যি কাম কৰিবলৈ কয় কৰিম হাইকমাণ্ডৰ ওপৰত আস্থা আছে আৰু সেইমতে মই কাম কৰিছোঁ বিজু কুমাৰ ডেকাৰ সৈতে বাদ বিবাদত ৰাজনীতিৰ উৰ্ধত যদি যোৱা যায় যে মুখ্যমন্ত্ৰীয়ে স্বীকাৰ কৰে যে আপোনাৰ প্ৰয়াত পিতৃ হিতেশ্বৰ শইকীয়া তেওঁৰ ৰাজনৈতিক গুৰু তেওঁৰ পৰাই বহু কথা শিকি দিয়া হৈছে আজি নিশা 10:30 বজাত